নমস্কাৰ, নিউজ 18 অসমৰ ডিজিটেল সংস্কৰণ লোকেল 18লৈ আপোনালোকক স্বাগতম জনাইছোঁ। খেতি কৰিবলৈ মানুহক যথেষ্ট মাটিৰ প্ৰয়োজন হয় বুলি বিভিন্নজনে কয়, কিন্তু খেতি কৰিবলৈ যেন বেছি মাটি নালাগে। তাৰে উদাহৰণ হৈছে নলবাৰী জিলাৰ সন্ধেলি মাত্ৰাপাৰৰ আদৰ্শ কৃষক তপন ডেকা। তপন ডেকাই মাত্ৰ 4 বিঘা মাটিত বছৰেকত কেইবা লক্ষাধিক টকা উপাৰ্জন কৰিবলৈ সক্ষম হয়। প্ৰতি বছৰে বিভিন্ন ঋতুত তেওঁ বিভিন্ন ধৰণৰ খেতি কৰে আৰু এই ফাৰ্মত উৎপাদন হোৱা যিসমূহ শাক পাচলি ফল মূল যিখিনি আছে এইসমূহ ৰাজ্যৰ বজাৰ দখল কৰিবলৈ সক্ষম হয়। বিভিন্ন ঋতুত ইয়াৰ পৰা বিভিন্ন ধৰণৰ শস্য শাক পাচলি উৎপাদন হয়। মই তপন ডেকা মূল্যৰ সৈতে আছে, মই তপন ডেকাৰ সৈতে কথা পাতিম, কিন্তু তাৰ আগতে এটা বিশেষ বস্তু দেখুৱাবলৈ বিচাৰিছোঁ। এয়া হৈছে গোবৰ গেছ। আৰু যিহেতু জৈৱিক পদ্ধতিৰে তপন ডেকাই খেতি কৰে, সন্ধেলি মাকৰাপাৰত তপন ডেকাই নিজ গৃহতে ঘৰৰ পিছফালে এই ধৰণে জৈৱিক পদ্ধতিৰে তেওঁ খেতি কৰে আৰু যিসমূহ গৰুৰ গোবৰ আছে এই গোবৰসমূহৰে তেওঁ গোবৰ গেছ প্ৰস্তুত কৰি ঘৰৰ যি ৰন্ধন প্ৰণালী আছে সেয়াত ব্যৱহাৰ কৰে আৰু এই গোবৰ গেছটোৱে পিছত তেওঁ সাৰ হিচাপেও প্ৰয়োগ কৰে। এইফালে যদি চাই, এইফালে গোবৰ গেছ হোৱাৰ পাছত এইফালে ওলাই যায় দাদা ওলাই। আচ্ছা, এই গোবৰখিনি আপুনি কি প্ৰয়োগ কৰে পাছত? এইখিনি আমি ধানৰ কম্পচত ব্যৱহাৰ কৰোঁ আৰু ইয়াৰ যিটো মানে ধানৰ কম্পচত খেতিতে ব্যৱহাৰ কৰিব পাৰি। মানে ইয়াত খেতি দিবলৈ কি হয়, ইয়াত যিটো গোবৰৰ গেছ আছে সেইটো মানে এচিড আছে, সেই এচিডটো বাহিৰ হৈ যায়। ইয়াৰ বেছি বেছি মানে ডেভেলপ হয়, এই গোবৰখিনি বেছি ডেভেলপ হয়। আপুনি কেঁচু সাৰ উৎপাদন কৰে? হয়, কেঁচু সাৰ উৎপাদন কৰোঁ। আচলতে এই একেটা স্থানতে দাদা যদি অকণমান এইফালে আহে আৰু দেখোঁ, আমি এইফালে কেপচিকামৰ খেতি কৰা হৈছে। বৰ্তমান যিহেতু কেপচিকামৰ ছিজন হয়, গতিকে কেপচিকামৰ খেতি কৰিছে আৰু একেটা স্থানতে আচলতে কেঁচু সাৰেই হওক বা বিভিন্ন ধৰণৰ খেতি, কি কি খেতি কৰে মূলতঃ ঋতুসমূহত কি কি খেতি কৰে? আমি এইবাৰ কৰিছিলোঁ আপোনাৰ বকলি, বকলি খতম হৈ গ'ল। তাৰপিছত আপোনাৰ সেউজীয়া ফুলকবি, বেঙেনীয়া ফুলকবি আৰু আপোনাৰ হালধীয়া ফুলকবি খেতি কৰিছিলোঁ। আমাৰ বৰ্তমান ভাল বজাৰ, সেই বজাৰৰ পৰাই আমাৰ মানে কবিখিনি চেচি হৈ গ'ল মোটামুটি। এতিয়া আমি আৰম্ভ কৰিছোঁ জিকা, ভেন্দি, তিয়া এইবিলাক আৰম্ভ কৰিছোঁ আৰু মোৰ নেমু টেঙা আছে অলৰেডি। নেমু টেঙাৰ খেতি মানে নেমু টেঙাৰ 12 মাহে লাগে, চিমুৰ আছাম লেমনটো 12 মাহে লাগে। সেইটো মানে বছৰত ইয়াত দুবাৰ কিনিবলৈ বেচিব পাৰি বছৰটোত। বাকী ধৰক মানে ভালেই এতিয়া খেতিৰ বিষয়ে ধৰক, আৰু আমাৰ মানুহবিলাক খেতি কৰিব লাগে। খেতি কৰিলেহে মানে মানে খেতি কৰিলে চাবলৈ হ'ব পাৰে, যে অকল চাকৰি এতিয়া নহয়, চাকৰিয়ে লাগে যিহেতু কথা নহয়, এইফালে খেতি কৰিব লাগে। খেতি কৰিলে আমাৰ দেশৰ উন্নতি হয়। খেতিয়কৰ যদি মানে খেতিয়কৰ খেতি কৰিলে দেশৰ উন্নতি হ'ব, তাৰমানে দেশৰ প্ৰগতি হ'ব। এই আমাৰ খেতিয়ক খেতি কৰিব লাগে। খেতি নকৰিলে বা চাকৰিমুখী হৈ বা কোম্পানীত কাম কৰাতকৈ আমি যদি গাঁৱতে খেতি কৰোঁ, আমাৰ দেশৰ অৰ্থনীতি বেছি লাভ হ'ব। কিমান বিঘা মাটিত খেতি কৰা হয় এতিয়া বৰ্তমান? মই ধৰক মই এই এই মোৰ গোটেই এৰিয়াটো 4 বিঘা মাটি আছে। ইয়াৰ 4 বিঘা মাটি তাত মই ধৰক মোৰ ঘৰ আছে, তাৰপিছত ইণ্ডাষ্ট্ৰিটো আছে, মোৰ ধানী কম্পিউটাৰ ইণ্ডাষ্ট্ৰিটো আছে। লগতে ইয়াত ওচৰে মানে এই মাটি খেতি মাটি 2 বিঘা মাটি খেতি কৰা, বাকীখিনি ইণ্ডাষ্ট্ৰিত জড়িত হৈ আছে। অলপ নেমু আছে, 3 বিঘা ধৰক খেতি হয় আৰু বাকীখিনি ইণ্ডাষ্ট্ৰিৰ লগত জড়িত হৈ আছে। দৃশ্যাংশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। যদি চাই এইবিলাক আচলতে জৈৱিক পদ্ধতিৰে কৰা যিসমূহ কেপচিকাম আছে এইসমূহ আচলতে ৰাজ্যৰ বজাৰ দখল কৰিব কিছুদিন পাছতে। কেপচিকামসমূহ বিভিন্ন ঠাইলৈ যাব আপোনাৰ? হয় হয়, বিভিন্ন ঠাইলৈ যাব। কেপচিকামবিলাক এইবিলাক আমাৰ ধৰক বজাৰে আছে বা আমাৰ বেপাৰীবিলাকো লৈ যায়, আমি গুৱাহাটীত দিওঁ। হয়, গুৱাহাটীত লৈ যায় এইবিলাক জৈৱিক হৈ যায় বা আমাৰ ধৰক মানে ফোনৰ যোগেৰে মাৰ্কেটিং হয়, নেটৰ ছিষ্টেম নেটৰ মাৰ্কেটিং হয়, বিভিন্ন ধৰণে এনেকৈ কৰোঁ। বিভিন্ন সময়ত প্ৰশ্ন উঠে যে খেতি কৰিবলৈ যথেষ্ট মাটিৰ প্ৰয়োজন হয়, যথেষ্ট মাটিৰ যেন প্ৰয়োজন নহয়, আপুনি সেয়া দেখাই দিছে না? হয় হয়, একচুৱেলি মানুহে এইটো কথাটো কয় যে আমাৰ খেতি কৰিবলৈ মাটি নাই, কিবা নাই, বিভিন্ন ধৰণৰ ওজোৱা দেখায়। সেইটো নহয়, কম মাটিতে অধিক উৎপন্ন কৰিব পাৰি। কেনেকৈ যে খেতিৰ ছিষ্টেম আছে, ছিষ্টেম যদি খেতি মানে কৰে যে ইটো সেইটো যদি মানে খেতি কৰে তেতিয়া কম মাটিতে খেতি মানে অধিক উৎপন্ন কৰিব পাৰি আৰু ইয়াৰ অলপ কম মাটিতে মানে ধৰক মানে অৰ্থনৈতিকভাৱে স্বাৱলম্বী হ'ব পাৰি। এয়া আছিলে নলবাৰী জিলাৰ সন্ধেলি মাত্ৰাপাৰৰ কৃষক তপন ডেকা। আৰু তপন ডেকাই মাত্ৰ 4 বিঘা মাটিত বিভিন্ন সময়ত বিভিন্ন ধৰণৰ খেতি কৰি আচলতে নিজে স্বাৱলম্বী হোৱাৰ লগতে আন কেইজনমান যুৱক ইয়াত সংস্থাপন দিবলৈ সক্ষম হৈছে আৰু তপন ডেকা হৈ পৰিছে এতিয়া আন 10জনৰ বাবে আদৰ্শ।